নমস্কাৰ, মই বিনোদ শইকীয়া। আজি আপোনালোকক ক'ব বিচাৰিছোঁ যে স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট এখন প্ৰতিষ্ঠান কি হয়, এই প্ৰতিষ্ঠানখনৰ বিষয়ে অলপ কিছু কথা জানো আহক। আৰু এই প্ৰতিষ্ঠানখন 2017 চনত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ছাৰ আৰু অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে উদ্বোধন কৰে। স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটী হৈছে এখন কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান, য'ত বিনামূলীয়াকৈ আপোনালোকে কাৰিকৰী শিক্ষা গ্ৰহণ কৰিব পাৰিব। তো তাৰ কাৰণে আমি এটা সৰু ভিডিঅ' প্ৰস্তুত কৰি উলিয়াইছোঁ। স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটী বা কৌশল বিকাশ প্ৰতিষ্ঠান গুৱাহাটীৰ বিষয়ে আপোনালোকে জানিব যদি বিচাৰে, তেন্তে ভিডিঅ'টো স্কিপ নকৰাকৈ আমাৰ লগত জড়িত হৈ থাকক, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। তেতিয়াহ'লে ব'লক আমি প্ৰতিষ্ঠানখনৰ বিষয়ে সঠিককৈ বা বিতংভাৱে জানি লওঁ আহক।
আৰু আপোনালোকে কৌশল বিকাশ প্ৰতিষ্ঠানৰ যদি ইয়াতকৈ বিতংভাৱে জানিব বিচাৰে, ঠিক তেনেদৰে এডমিশ্যন কেনেকৈ কৰিব লাগে, কি প্ৰক্ৰিয়া আছে এডমিশ্যনৰ, আপোনালোকে যদি জানিব বিচাৰে, তেতিয়াহ'লে আমি ইয়াতকৈ এটা বিতংভাৱে ভিডিঅ' তৈয়াৰ কৰি উলিয়াম। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, ভাল লাগিছে যদি লাইক কৰিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটীত কোনোবা শিক্ষা গ্ৰহণ কৰিব বিচাৰে তেওঁলোকেও ইয়াৰ বিষয়ে তথ্যটো গম পাব। ইয়াকে কৈ আজি ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ।